ভয়ংকর বান আৰু অপৰিৱৰ্তিত বান পৰিস্থিতি। করিমগঞ্জৰ বান পৰিস্থিতি ক্ৰমাৎ ভয়াবহ হৈ উঠিছে। ফেনে ফুটুকাৰে বাঢ়ি অহা লংগাই নৈৰ বাঢ়নি পানী টুটি গৈছে এটা পথ। লংগাই নৈৰ কুবালকুতে উটুৱাই নিয়ে নীলাম বজাৰ, ফকিৰা বজাৰ, গড়কাপ্তানি পথটোৰ কিছু অংশ। পথটো প্ৰায় 10 মিটাৰমান উটুৱাই নিয়াৰ ফলত যোগাযোগ বিচ্ছিন্ন হৈ পৰিছে। কেইবাখনো গাঁৱলৈ যোৱা একমাত্ৰ পথটো উটুৱাই নিয়াৰ ফলত সহস্ৰাধিক লোকৰ মাজত হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে। অঞ্চলটো ব্যাহত হৈ পৰিছে যোগাযোগ ব্যৱস্থা। পথটো উটুৱাই নিয়াৰ ফলত দুয়োফালে আবদ্ধ হৈ পৰিছে যান বাহনসমূহ। ইফালে প্ৰশাসনে ফকিৰা বজাৰ, নীলাম বজাৰ পথত সকলো ধৰণৰ যান বাহনৰ চলাচল অনিৰ্দিষ্টকাললৈ বন্ধ কৰি দিছে। আপনি কব গেলে ইয়াত কমসে কম 1 লাখ মানুষ যাওয়ার রাস্তা। আপনি এই মহিষাচল নাথুন এবাদার এন্টার এরিয়া আজি বরগুণ হওয়ার আগতে ইমান কমপ্লেন দিয়ে আছে ডিপার্টমেন্টের ডিসির পরা গই আছে। এখানে এটা জায়গা নাই, চারি পাঁচটা আপনি সব এই রাস্তা বেয়াতে বান্ধি আছে। ডিপার্টমেন্টের ল্যাঙ্গুয়েজের কারণে আজি মর পুরা এটু এন্টার পুরা ফ্লাড এফেক্টেড হয়ে আছে, রাস্তা বন্ধ হয়ে আছে, মানুষ বিমার সিমার আছে, মরা হয়েছে। আমার ফ্লাড ফ্লাডে কিনা রিলিফ ক্যাম্পত খাবলে জিনিস পাঠাবলে ডিপার্টমেন্টে যাব নোহারা হয়েছে, রাস্তাটো বেলেগ। এতিয়া ডিপার্টমেন্টের মানুষ আইসে কয়েছে এতিয়া বানাবো, কেনবা বানাবো, সব রাস্তাটা এনে ভাঙ্গি গিয়ে আছে, খালি একটা জায়গা নাই, আরো ভাঙ্গি দেবে চারি পাঁচটা রাস্তা। আপনি সব পুরো অঞ্চল বেয়া হয়ে আছে, একটা মাত্র রাস্তা আছে। আৰু এয়া দেখিবলৈ পোৱা গৈছে হাহাকাৰ লাগিছে ৰাইজৰ মাজত। জিলাখনৰ বহু ঠাই এতিয়াও প্লাবিত হৈ আছে। করিমগঞ্জ চহৰৰ সমীপৱৰ্তী বহু ঠাই বানত প্লাবিত হৈছে। বানাক্ৰান্ত ঘৰ দুৱাৰ এৰি ৰাজপথত আশ্ৰয় ল'বলগীয়া হৈছে। করিমগঞ্জ চহৰৰ সুপ্ৰাকান্দি, পেটেলনগৰ, বজেন্দ্ৰনগৰ, শৰীফনগৰ আদি অঞ্চলত এবুকু পৰ্যন্ত পানী উঠিছে। মানুহৰ লগতে পশুধনো সংকটত পৰিছে। ইফালে নিৰাপদ ঠাই নাপায় বানাক্ৰান্তই অসম ত্ৰিপুৰা সংযোগী 8 নং ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিত আশ্ৰয় লৈছে। লংগাই নৈৰ বাঢ়নি পানীয়ে বুৰাই পেলাইছে বিস্তীৰ্ণ অঞ্চল। অস্থায়ী আশ্ৰয় শিবিৰ স্থাপন কৰি ৰাইজে আশ্ৰয় লোৱাৰ বাবে ঘাইপথেৰে চলাচল কৰা যান বাহনসমূহৰ গতি নিয়ন্ত্ৰণ কৰিছে প্ৰশাসনে। এতিয়াও বহু অঞ্চলত হুৰা হুৰে সোমাই আছে পানী। ছেফটিৰ কাৰণে আহিছোঁ আমি, মানে মানুহখিনি যাতে আপোনাৰ মানে অহা যোৱাত তাৰ কষ্ট নহয়, ইপাৰ সিপাৰ হওক হোৱাৰ কাৰণে গাড়ীবিলাক অলপ শ্ল' শ্ল' চলাবৰ কাৰণে আমি মানে তেওঁলোকক অনুৰোধ জনাইছোঁ। এইটো আপোনাৰ 24 আৱাৰ্ছ ডিউটি থাকিব, মানে 24 আৱাৰ্ছ মানে আপোনাৰ শ্বিফটিং হ'ব, কিন্তু মানে এইটো যেতিয়ালৈকে পানী থাকিব তেতিয়ালৈকে মানে মানুহ যেতিয়ালৈকে ৰাস্তাত থাকিব তেতিয়ালৈকে চলিয়ে থাকিব ডিউটিটো। করিমগঞ্জতে কেৱল বান পৰিস্থিতি বিষম হৈ পৰা নাই। দুর্যোগ প্ৰশমন বিভাগৰ তথ্য অনুসৰি এই পৰ্যন্ত 19খন জিলা প্লাবিত হৈছে। ৰাজ্যত প্ৰায় 19খন জিলাৰ 48টা ৰাজহচক্ৰ বিষয় বানত পৰিছে। এই পৰ্যন্ত কেইবা শতাধিক গাঁৱত বান পৰিস্থিতিয়ে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে। ঠায়ে ঠায়ে নৈৰ গৰা খহিছে, মঠাউৰি চিকি গাঁৱে গাঁৱে পানী সোমাইছে। মঙলদৈ, চিপাঝাৰ, টিহু, নগাঁৱৰ কামপুৰ, করিমগঞ্জ, শিলচৰ, হাইলাকান্দি, নলবাৰী, বঙাইগাঁও আদিত বানৰ প্ৰকোপ দেখিবলৈ পোৱা গৈছে। ব্ৰহ্মপুত্ৰকে ধৰি ইয়াৰ নৈ উপনৈসমূহৰ জলপৃষ্ঠ উপন্দি উঠাত বানৰ আশংকা কৰা হৈছে আৰু এই পৰ্যন্ত বানৰ মৃত্যু হৈছে 26জনকৈ লোকৰ। ইফালে পাহাৰীয়া জিলা ডিমা হাছাও, কাৰ্বি আংলঙৰো ঠায়ে ঠায়ে বানত প্লাবিত হৈছে। সমান্তৰালকৈ ভূমিস্খলনেও মাৰাত্মক ৰূপ ধাৰণ কৰিছে পাহাৰীয়া জিলা দুখনত। রঙিয়াৰ দৃশ্য দেখুৱাইছো। কালৰূপী বানে রঙিয়াৰ উদিয়ানাত সংহাৰী ৰূপ ধাৰণ কৰিছে। চতুৰ্থ দিনাও একেধৰণে বৰলীয়া নৈৰ তাণ্ডৱ অব্যাহত আছে। বানত ডুব গৈছে অঞ্চলটোৰ ঘৰ দুৱাৰ, পথ, সকলো। কোনোৱে যদি বিচনাৰ ওপৰত বিচনা জোৰা দি আশ্ৰয় লৈছে, আন কোনোৱে আকৌ ৰেল লাইনত আশ্ৰয় ল'বলগীয়া হৈছে। বৰলীয়া নৈৰ প্ৰলয়ংকাৰী বানত শতাধিক পৰিয়ালৰ ঘৰ দুৱাৰ বিনষ্ট হৈছে। যোৱা 4 দিনে বানত ককবকাই এতিয়া অঞ্চলটোত অভাৱনীয় পৰিস্থিতিৰ সৃষ্টি হৈছে। এনামুল ইছলামৰ প্ৰতিবেদন আগবঢ়াইছো। হয়, মই আছোঁ রঙিয়াৰ উদিয়ানাত। চতুৰ্থ দিনা অব্যাহত আছে বৰলীয়া নৈৰ তাণ্ডৱ, যাৰ ফলত উদিয়ানা অঞ্চলৰ বহু লোক আজি বানৰ কবলত পৰিছে। তেওঁলোকে বিচনাৰ ওপৰত বিচনা জোৰা দি আজি 4 দিনে বসবাস কৰিবলৈ বাধ্য হৈছে। তেওঁলোকে এক দুৰ্বিষহ জীৱন কটাবলৈ বাধ্য হৈছে। তেওঁলোকৰ ওচৰত নাই থাকিবলৈ কোনো ঠাই নোহোৱাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে। তেওঁলোকে ৰেল লাইনত তেওঁলোকে একাংশই বসবাস কৰি আছে। কোনো ধৰণৰ সাহাৰ্য তেওঁলোকে লাভ নকৰাৰ এক গুৰুতৰ অভিযোগ উত্থাপন হৈছে। আমাৰ সৈতে ইয়াত কিছুসংখ্যক বানাক্ৰান্ত তেওঁলোক আছে, তেওঁলোকৰ পৰা জানিবলৈ বিচাৰিম। বাইদেউ, আপোনালোকৰ আচলতে কেনেকুৱা সমস্যা হৈছে? আমাৰ ঘৰত পানী সোমাই পুৰা একদম হেৰি হৈ গৈছে, ৰাস্তা ঘাটো পানী, ল'ৰা ছোৱালী স্কুললৈ যাব নোৱাৰে, একদম ঘৰত হেৰি হৈছে আৰু খোৱাৰো অভাৱ। এই ৰেল লাইনত থাকিব লগা হৈছে। কেনেকুৱা আপোনালোকে কি ধৰণে অহা যোৱা কৰি আছে এতিয়া? আমি এতিয়া বৰ্তমান খোজকাঢ়ি যাই আছোঁ। বৰ্তমান এতিয়া তাৰমানে পানী একাংগান হয়, একাঠো হয়, সেনেকুৱা হিচাপত যাই আছোঁ। এতিয়া লাই কোনো চৰকাৰে কোনো সুবিধা দিয়া নাই আমাক, বা লাচনৰ হৈছে হেৰিটো দিয়া নাই আমাক। আপোনালোকে এতিয়া শিশু খাদ্য যোগান ধৰা হৈছে? একো দিয়া নাই চৰকাৰৰ, একো চৰকাৰৰ ফালৰ পৰা একোৱেই পোৱা নাই।
মানুর অভাব চলি স্কুল যাওয়া না পরীক্ষা হিকাশ পাইছি বুঝি বুঝি বহুত অভাব আর রাজ্য ভিন্ন প্রান্তর লগতে কামরূপ জেলাটো বানর তাণ্ডব প্রথমটো বানতে বুড় গৈছে বাইহাটা চারিআলি তিনিখনকৈ গাঁও জলবন্দী পাঁচ শতাধিক পরিয়াল প্রায় অর্ধ শতাধিক পরিয়ালের ঘর পানির তলত প্রথমটো বানতে বুড় গৈছে মুকুন্দপুর মুক্তাপুর আদি গাঁও যোগাযোগের বাবে থাকা পথটিও ভাঙি নিছে বানে যার বাবে এতিয়া যোগাযোগ ব্যবস্থা সম্পূর্ণরূপে বন্ধ হয়ে পড়েছে গাঁওকেইখন জনপ্রতিনিধিয়ে গৈ খবর করে কার্যকর্তাসকল সর্বাতো প্রকারে সহায় করারও নির্দেশ দিছে স্থানীয় প্রশাসনেও খবর লৈছে যদিও পরবর্তী সময়ত বান পীড়িত রাইজক কিদরে সহায়ের হাত আগবায় কিন্তু লক্ষণীয় হব আৰু খবৰ আছে সমবিৰতি টেক্সট হেডলাইনস আগবঢ়াইছে এভৰিডে মছলা সুগন্ধ ৰং আৰু সোৱাদ খাটি এভৰিডে দিয়ে আহাৰৰ জুতি এভৰিডে স্পাইচেছ 100% টেষ্ট Everyday spices best. Monot rakhibo, bhal kori, hog lagibo aru jon. Everyday masala tasty hobo bhujon. Everyday spices 100% taste. Everyday spices best. Hugondh rong aru huat khati. Everyday jibhat diye asol juti. Everyday spices 100% taste. Text headlines agbor hai se everyday masala. এইটো মাইথান ষ্টিল নহয়। অ ওচৰ চুবুৰীয়াসকলে লগাইছে। ষ্ট্ৰং মানে মাইথান ষ্টিল। তদন্তৰ আহ্বান জনাই 2022 চনৰ 20 অক্টোবৰতো পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীলৈ পত্ৰ প্ৰেৰণ কৰিছিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। লক্ষণীয় হব মুখ্যমন্ত্ৰীৰ পত্ৰৰ পিছত মমতা বেনাৰ্জীয়ে ফাইজান হত্যাকাণ্ডক কিমান গুৰুত্ব সহকাৰে লয় ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট এনআৰচিৰ ফাইল খোলক প্ৰতীক হাজেলাৰ বিৰুদ্ধে তদন্ত কৰক প্রধানমন্ত্রীক এই আহ্বান এনআরসির প্রাক্তন সমন্বয়ক হিতেশ দেব শর্মার ধোঁয়াচাঙত উঠা এনআরসি প্রসঙ্গত প্রধানমন্ত্রীলৈ পত্র প্রাক্তন সমন্বয়ক হিতেশ দেব শর্মার প্রধানমন্ত্রীলৈ লিখা এনআরসির প্রাক্তন সমন্বয়কর পত্র রাজহুয়া হওয়া মাত্রকে উত্তাল হল রাজ্যর রাজনীতি 16 মে'ত গুৱাহাটীৰ সভাত দিয়া প্ৰতিশ্ৰুতি ৰাখিবলৈ যিকোনো প্ৰকাৰে উচ্চতম ন্যায়ালয়ত আৰ্জিৰে এনআৰচি পুনৰীক্ষণৰ দাবী হিতেশ দেৱ শৰ্মাৰ লগতে 1600 কোটি টকীয়া এনআৰচি প্ৰস্তুত কৰোঁতে প্ৰথমজন ৰাজ্যিক সমন্বয়ক প্ৰতীক হাজেলাই শ কোটি টকাৰ দুৰ্নীতি কৰাৰ অভিযোগ হিতেশ দেৱ শৰ্মাৰ 13 লাখ DMIT এটা চিষ্টেমৰ জৰিয়তে যাৰ ডকুমেণ্ট ঠিক নাছিলে যাৰ ডকুমেণ্ট অৰিজিনেল যিখিনি ইছুইং অথৰিটি তেওঁলোকে কৈছিলে যে আমি ইছ্যু কৰা নাই তেনেকুৱা ডকুমেণ্ট থকা তেনেকুৱা প্ৰায় 13 লাখ মানুহৰ নাম অন্তৰ্ভুক্ত হৈছিলে তেতিয়া সমন্বয়ক প্ৰতীক হাজেলাই ইমানখিনি বিদেশীৰ নাম কিয় ইয়াতে সন্নিৱিষ্ট কৰিলে এনআৰচিত খিলঞ্জীয়াৰ আশা ভৰসাৰ থল এনআৰচি প্ৰস্তুতৰ নামত প্ৰতীক হাজেলাই ৰাজ্যবাসীক ৰাম ঠগন দিয়াৰ অভিযোগ হিতেশ দেৱ শৰ্মাৰ শ কোটি টকা লুটি নিয়া প্ৰতীক হাজেলাৰ বিৰুদ্ধে ইডিৰ তদন্ত দাবী এনআৰচিৰ প্ৰাক্তন সমন্বয়কৰ এনআৰচিৰ পুনৰীক্ষণ হ'ব লাগে প্ৰথম কথা 2 নম্বৰ যিখিনি এনআৰচিত বিত্তীয় খেলিমেলি হৈছে প্ৰায় 260 কোটিৰ ওপৰত সেইখিনিৰ তদন্ত এনফৰ্চমেণ্ট ডিৰেক্টৰেটৰ হতুৱাই কৰাব লাগে ভুৱা নথিপত্ৰৰে এনআৰচিত হাজাৰ হাজাৰ বিদেশী নাগৰিকৰ নাম অন্তৰ্ভুক্ত কৰোঁতে বিদেশী পুঁজিৰ লেনদেন হোৱাৰো সন্দেহ হিতেশ দেৱ শৰ্মাৰ সেই সন্দেহৰ আধাৰতে এনআইএৰ ষ্টিল নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে
Strong money. Might and steel. আন এটা গুরুত্বপূর্ণ খবর, দিল্লীর মুখ্যমন্ত্রী অরবিন্দ কেজরিওয়াললৈ বৃহৎ সকাহ। হুড়া নীতি কেলেংকারিত কেজরিওয়ালর জামিন মঞ্জুর করা হয়েছে। রাউজ এভিনিউ আদালতে মঞ্জুর করেছে কেজরিওয়ালর জামিন। 1,00,000 টাকা বন্ডত কেজরিওয়ালর জামিন মঞ্জুর করেছে আদালতে। আজি বিয়লির ভিতর জমা করব 1,00,000 টাকার বন্ড। হুড়া নীতি কেলেংকারিত তিহার জেলত বন্দী হয়ে আছে কেজরিওয়াল। আজি মুক্তি আকাশের তললৈ আহিব পারে দিল্লীর মুখ্যমন্ত্রীগী। কেজরিওয়ালের জামিন মঞ্জুরের পিছতে আপ নেতা কর্মীর আনন্দ উল্লাস পরিলক্ষিত হয়েছে। কেজরিওয়ালের বাসগৃহের সম্মুখত ফটকা ফুটাই আনন্দ উল্লাস করেছে আপ নেতা কর্মী সকলে। ফুরা নীতি কেলেঙ্কারিত 21 মার্চত গ্রেপ্তার হয়েছিল কেজরিওয়াল। 10 মেত অন্তর্বর্তীকালীন জামিন লাভ করেছিল। নির্বাচনের বাবে কেজরিওয়ালে 20 দিনের অন্তর্বর্তীকালীন জামিন লাভ করেছিল। 2 জুনত পুনের তিহার জেলত হাজির হয়েছিল কেজরিওয়াল। আর তারপিছতে এই মুহূর্তের যে গুরুত্বপূর্ণ খবর আমি আকৌ এবার কইছো যে দিল্লির মুখ্যমন্ত্রী অরবিন্দ কেজরিওয়ালে বৃহৎ সকা। হুড়া নীতি কেলেঙ্কারিত কেজরিওয়ালের জামিন মঞ্জুর করা হয়েছে। নমস্কার সাথীয়, আজ রাউজ এভিনিউ কোর্ট মে লিকার পলিসি কে মামলে মে মাননীয় চিফ মিনিস্টার অরবিন্দ কেজরিওয়াল জি কো বেল গ্রান্ট কর দি গই হ্যায়। রাত কে 8 বজে রাউজ এভিনিউ কোর্ট মে বেল কা অর্ডার প্রনাউন্স কিয়া গয়া। অরবিন্দ কেজরিওয়াল জি কো 1,00,000 রুপে কে নিজি মুচলকে পর জমানত দি গই হ্যায়। কল সুবহ জমানত কি কার্রবাই পুরি কি জায়গি আর কল দোপহর বাদ অরবিন্দ কেজরিওয়াল জি জেল সে বাহার আ জায়গে। ইয়ে এক বহুত বড়ি জিত হ্যায় আম আদমি পার্টি কে কার্যকর্তাও কি, দেশ কি, তমাম ও লোগো কে লিয়ে জিনকি উম্মীদ অরবিন্দ কেজরিওয়াল জি হ্যায়। দেখিয়ে ইয়ে পুরে আম আদমি পার্টি কে এক এক কার্যকর্তা কে লিয়ে বহুত বড়ি খুশি কি বাত হ্যায়। अरविंद केजरीवाल जी के परिवार के लिए बहुत खुशी की बात है और ये सत्य की जीत हुई है। आज एक ऐसे वक्त में जब पार्टी बड़े क्राइसिस के दौर से गुजर रही है, संकट के दौर से गुजर रही है, एक ऐसे समय में जब देश के अंदर एक जनादेश आया है इस सरकार के खिलाफ, मौजूदा सरकार के खिलाफ, तो मुझे लगता है कि अरविंद केजरीवाल का ऐसे वक्त में बाहर आना लोकतंत्र को मजबूती देगा और दिल्ली की जनता के लिए, देश की जनता के लिए आज बहुत खुशी का दिन है, बहुत बड़ी खबर है। हम सब लोग उत्साहित हैं इस खबर को सुन के और मैं माननीय न्यायालय का जो फैसला आया है उसको सर झुका के नमन करता हूं। बहुत बड़ा फैसला उन्होंने दिया। इन्फोर्समेंट डायरेक्टरेट का जो बयान अब तक रहा है वो झूठ की बुनियाद पर रहा है और यही अगर मैं बार बार इस बात को कहता था कि भाई न्याय करने पर अगर कोई भी जज आ जाएगा तो इस केस में तो कुछ दम है ही नहीं है। एक बेबुनियाद झूठा केस अरविंद केजरीवाल को फंसाने के लिए बनाया गया था, प्रचार से दूर करने के लिए उनको जेल में भेजा गया था। तो इसलिए ये माननीय न्यायालय ने इस बात को समझा और दूध का दूध पानी का पानी हो गया। একদিনাই গ্রেপ্তার 2 ঘুষখোর বন বিষয়া। গোলাঘাট শোণিতপুর ঘুষখোর বন বিষয়া গ্রেপ্তার হল। গোলাঘাটত গ্রেপ্তার হল ঘুষখোর ডিএফও জ্ঞান রঞ্জন দাস, সামাজিক বনানীকরণ বিভাগের ডিএফও জ্ঞান রঞ্জন দাস। ঠিকাদারের 1,50,000 টাকা ঘুষ লোতে গ্রেপ্তার হয়েছে। কার্যালয়ত ঘুষ লয় হাতে লোতে গ্রেপ্তার হয়েছে ডিএফও জ্ঞান রঞ্জন দাস। দুর্নীতি নিবারণ শাখায় গ্রেপ্তার করেছে ঘুষখোর জ্ঞান রঞ্জন দাসক। ডিএফও জ্ঞান রঞ্জনের মহানগরীর বাসগৃহত দুর্নীতি নিবারণ শাখায় নিশার ভাগত অভিযান চলায়। ডিএফও জ্ঞান রঞ্জনের হাতিগাঁওর সংযোগী পথর ঘরত অভিযান চলায় আর হাতিগাঁও আরক্ষীর সহযোগত অভিযান চলায় দুর্নীতি নিবারণ শাখায়। খবর অব্যাহত রাখিম, সময় পুনৰ বিৰতি। মাইথন স্টিল নহয়, ওচৰ চুবুৰীয়া সকলে লগাইছে। Strong money. Might and steel. He just never heard my. তেতিয়া সমন্বয়ক প্ৰতীক হাজেলাই ইমানখিনি বিদেশীৰ নাম কিয় ইয়াতে সন্নিৱিষ্ট কৰিলে এন আৰ চিত? বিদেশী পুঁজিৰ ব্যৱহাৰৰ এটা সন্দেহ হৈছে, তাৰ বিপৰীতে চৰকাৰৰ দ্বাৰা
এন আইৰ সহায়ত এটা তদন্ত কৰাৰ কাৰণে মই ডিমাণ্ড কৰি পেলাই বৰ্তমানৰ প্ৰধানমন্ত্ৰীলৈ এখন চিঠি প্ৰেৰণ কৰিছোঁ। হিতেশ দেৱশৰ্মাই প্ৰধানমন্ত্ৰীলৈ লিখা চাৰি পৃষ্ঠাযোৰা চিঠিৰ পাতে পাতে আছে ডেপুটেশ্যনত ভূপাললৈ যোৱা প্ৰতীক হাজেলাৰ দুৰ্নীতিৰ ৰাখ্যা। ৰাজ্যবাসীৰ সপোনক কুঠাৰাঘাত কৰি প্ৰতীক হাজেলাই এন আৰ চিত লাখ লাখ বিদেশীৰ নাম অন্তৰ্ভুক্ত কৰাৰ অভিযোগ হিতেশ দেৱশৰ্মাৰ। তাৰ বিপৰীতে অজ্ঞাত কাৰণত প্ৰতীক হাজেলাই স্বদেশীক হাৰাশাস্তি কৰাৰ অভিযোগ এন আৰ চিৰ প্ৰাক্তন সমন্বয়কগৰাকীৰ। কাজে প্ৰতীক হাজেলাৰ বিৰুদ্ধে কঠোৰ তদন্ত কৰি এন আৰ চি পুনৰীক্ষণৰ বাবে প্ৰধানমন্ত্ৰীক উচ্চতম ন্যায়ালয়ত আৰ্জি জনোৱাৰো আহ্বান। ষাঠি দশকত বিমলা প্ৰসাদ চলিহাৰ দিনত প্ৰায় 180,000 তেতিয়াৰ ইষ্ট পাকিস্তানী মানুহক অসমৰ পৰা বহিষ্কাৰ কৰা হৈছিলে। সেইখিনি মানুহ বহিষ্কাৰ হ'ল, আকৌ পাছত ঘূৰি আহিলে অসমলৈ। সেইখিনিৰ ওপৰত কিন্তু এন আৰ চি অথৰিটিয়ে কোনো ব্যৱস্থা নল'লে, তেওঁলোকৰ নাম কটা যাব লাগিছিলে। বহুদিন গাপ লাগি থকাৰ পাছত এন আৰ চি পুনৰীক্ষণৰ প্ৰসংগত প্ৰধানমন্ত্ৰীলৈ পত্ৰ লিখি হিতেশ দেৱশৰ্মাই উত্তাল কৰিলে ৰাজ্যৰ ৰাজনীতি। চমৰীয়া চক্ৰত 64,000 লোকৰ নাম থলুৱা হিচাপে অৰিজিনেল ইনহেবিটেণ্ট হিচাপে এন আৰ চিত ভৰাই দিয়া হৈছিলে। যিটো এলেকা সেইটো সম্পূৰ্ণ সংখ্যালঘু অধ্যুষিত, সংখ্যালঘু মানুহখিনি কেনেকৈ স্থানীয় মানুহ হ'ব পাৰে, থলুৱা হ'ব পাৰে? অসীম দত্ত ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। ডিফুৰ চুকুৰিটি চপীৰ হত্যাকাণ্ডৰ চাঞ্চল্যকৰ মোৰ, পিতৃৰ পৰকীয়া প্ৰেমৰ প্ৰতিশোধ ল'লে পুত্ৰই। 11 জুনত সংঘটিত হৈছিল চুকুৰিটি চপীৰ হত্যাকাণ্ড। বাসগৃহৰ সিন্ধি খান্দি দুৰ্বৃত্তই প্ৰৱেশ কৰিছিল চুকুৰিটি চপীৰ ঘৰত। শূন্য দূৰত্বৰ পৰা হত্যা কৰা হৈছিল চুকুৰিটি চপীক। চুকুৰিটি চপীক কোনে হত্যা কৰিলে, কিয় হত্যা কৰিলে, তাৰে অনুসন্ধানত নামি পৰিছিল আৰক্ষী। আৰু খুব কম সময়ৰ ভিতৰতে আটক কৰা হৈছিল মুকৰাং আৰু ৰাং সিঙা নামৰ দুই দুৰ্বৃত্তক। ডিফু আৰক্ষীৰ এক সফল অভিযান, এক সফল অনুসন্ধান আৰু তাৰ পাছতে এক সংবাদমেল যোগে এই সমগ্ৰ ঘটনাটোৰ আঁৰৰ যি কাহিনী সেয়া ইতিমধ্যে সদৰি কৰা হৈছে। মুকৰাঙৰ পিতৃৰ সৈতে প্ৰেমৰ সম্পৰ্ক আছিলে চুকুৰিটি চপীৰ। এই সম্পৰ্ক 3 বছৰ ধৰি আছিল। আনকি চুকুৰিটি চপীৰ খৰচো বহন কৰিছিল মুকৰাঙৰ পিতৃয়ে। চুকুৰি আৰু ভগ্নী থকা ঘৰটো নিৰ্মাণ কৰি দিছিল মুকৰাঙৰ পিতৃয়ে। সহ্য হোৱা নাছিল মুকৰাং টেৰাঙৰ। অসমৰ পৰা ৰাজ্যসভাত স্মৃতি ইৰাণীক প্ৰাৰ্থিত্ব দিয়াৰ সম্ভাৱনা। শেহতীয়াকৈ হৈ যোৱা লোকসভা নিৰ্বাচনত আমেথি সমষ্টিত পৰাজিত হৈছিল স্মৃতি ইৰাণী। ইয়াৰ পিছতে স্মৃতি ইৰাণী অসমৰ পৰা ৰাজ্যসভাৰ প্ৰাৰ্থী হ'ব পাৰে বুলি এতিয়া সৰ্বতে চৰ্চা চলিছে। বিজেপি নেত্ৰী স্মৃতি ইৰাণী হ'ব পাৰে অসমৰ জনপ্ৰতিনিধি। ৰাজনৈতিক মহলত চলিছে তুমুল চৰ্চা। কিন্তু ইয়াৰ পূৰ্বে আমেথিত পৰাজয়ৰ পুতক তুলিবলৈ এইবাৰ প্ৰিয়ংকাক প্ৰত্যাহ্বান জনাবলৈও ৱায়নাডত থিয় হ'ব পাৰে স্মৃতি ইৰাণী। আমেথিত 19-ত ৰাহুল গান্ধীক উফৰোৱাৰ পিছত 24-ত প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী স্মৃতি ইৰাণীয়ে খাইছিল প্ৰচণ্ড মুখ ঠেকেচা। গান্ধী পৰিয়ালৰ ঘনিষ্ঠ কিশোৰীলাল শৰ্মাৰ হাতত পৰাজিত হৈ লজ্জাত মুখ লুকুৱাবলগীয়া হৈছিল স্মৃতিয়ে। ইফালে আমেথি বাদ দি এইবাৰ ৱায়নাড আৰু ৰায়বৰেলীৰ পৰা থিয় হৈ দুয়োটা সমষ্টিতে দৰ্শনীয় বিজয় লাভ কৰিবলৈ সক্ষম হ'ল ৰাহুল গান্ধী। কিন্তু ৰাহুল গান্ধীক লাগে এটাহে সমষ্টি, গতিকে ৰায়বৰেলী নিজৰ বাবে ৰাখি ৱায়নাড ভগ্নীৰ বাবে এৰি দিয়া সিদ্ধান্ত লৈছিল ৰাহুল গান্ধীয়ে। এতিয়া ৱায়নাডৰ উপনিৰ্বাচনৰ বাবে কুচকাৱাজ আৰম্ভ কৰিছে প্ৰিয়ংকা গান্ধীয়ে। প্ৰিয়ংকাৰ সক্ৰিয়তা বৃদ্ধি পোৱাৰ লগে লগে সামাজিক মাধ্যমত আলোচনা চলিছে প্ৰিয়ংকাক প্ৰত্যাহ্বান জনাবৰ বাবে বিজেপিয়ে স্মৃতিক প্ৰক্ষেপ কৰিব পাৰে। পিছে আমেথিত ৰাহুল গান্ধীক যিদৰে আগভেটা দিছিল কংগ্ৰেছৰ খোপনি থকা ৱায়নাডত প্ৰিয়ংকাৰ সন্মুখাসন্মুখী হ'বলৈ সেই শক্তি স্মৃতিয়ে ঘূৰাই নাপাবও পাৰে।
এনে সময়ত চর্চা চলিছে। হয়তো অসমৰ পৰা দিল্লীৰ মজিয়ালৈ দলিচা পাৰিব পাৰে স্মৃতি ইৰাণীয়ে। অসমৰ পৰা ৰাজ্যসভাত স্মৃতি ইৰাণীক প্ৰাৰ্থিত্ব দিয়াৰ সম্ভাৱনা প্ৰকাশ পাইছে ৰাজনৈতিক মহলত। ইয়াৰ পূৰ্বেও অসমৰ পৰা প্ৰাক্তন প্ৰধানমন্ত্ৰী মনমোহন সিং, প্ৰাক্তন কংগ্ৰেছ সাংসদ সঞ্জয় সিঙৰ দৰে নেতাই অসমক প্ৰতিনিধিত্ব কৰি সদনৰ মজিয়া গৰকা উদাহৰণ আছে। স্মৃতি ইৰাণীও অসমৰ পৰা সংসদ ভৱনলৈ যোৱাৰ ক্ষেত্ৰত অস্বাভাৱিকতা একো নাই। তাতে স্মৃতি ইৰাণীৰ আছে অসমৰ সৈতে বিশেষ সংযোগ, আৰু সেইবাবেই স্মৃতিক লৈ ধুবুৰীটো আৰম্ভ হৈছে বিশেষ চৰ্চা, কিয়নো ধুবুৰীত বিজেপিৰ নেত্ৰী তথা প্ৰাক্তন মন্ত্ৰী স্মৃতি ইৰাণীৰ আছে মোমায়েকৰ ঘৰ। ধুবুৰীৰ দুই নম্বৰ ৱাৰ্ডৰ লোক নিৰ্মাণৰ কাৰ্যালয়ৰ সমীপতে আছে স্মৃতি ইৰাণীৰ মোমায়েকৰ ঘৰ। অৱশ্যে স্মৃতি ইৰাণীয়ে অসমৰ পৰা সাংসদ হবলৈ মন মেলা নেমেলাৰ ক্ষেত্ৰত মোমায়েকৰ পৰিয়ালৰ ওচৰত এতিয়ালৈকে নাই কোনো তথ্য। স্থানীয় ৰাইজৰ মতে শাসক পক্ষৰ সাংসদ নথকা ধুবুৰীৰ পৰা স্মৃতি ইৰাণীৰ দৰে নেত্ৰীৰ ৰাজ্যসভাৰ বাবে সাংসদ হলে লাভৱান হ'ব ধুবুৰীবাসী। প্ৰাক্তন প্ৰধানমন্ত্ৰী মনমোহন সিঙৰ পিছত স্মৃতি ইৰাণী অসমৰ পৰা ৰাজ্যসভালৈ যাব, এই চৰ্চাই কিন্তু বৰ্তমানে সৰহ হৈছে। স্মৃতি ইৰাণীৰ লগত অসমৰ কি কানেকশ্যন? অসমৰ ধুবুৰী চহৰৰ দুই নং ৱাৰ্ডৰ আমাৰ পিছফালে থকা এই গৃহটোৱেই স্মৃতি ইৰাণীৰ মামাৰ ঘৰ। স্মৃতি ইৰাণী ৰিলেশ্যনত মোৰ ভাগিনী হয়, তাৰমানে স্মৃতি ইৰাণীৰ মা শিৱানী বাগচী তেখেতে মোৰ পেহীৰ ছোৱালী। শিৱানী বাগচীৰ মাৰ জন্ম এইটো ঘৰতে। তাৰ মা আৰু তেখেতসকলৰ চাৰি ভনী আছিল, এক ভাই মোৰ দেউতা, তেখেতসকলৰ জন্ম ইয়াতে ধুবুৰীতে। আমাৰ এই ঘৰত তেখেতে তিনিবাৰ আহিছিল, তাৰ মাতো আহিয়ে থাকে, তাৰ মাতো কেইমাহমান আগতো আহি গ'ল, শিৱানী বাগচী কেইমাহমান আগতো আহি গৈছে। ইফালে স্মৃতি ইৰাণীৰ লগতে ৰাজ্যসভাত ঝাৰখণ্ডৰ বিজেপিৰ জনজাতীয় নেতা অৰ্জুন মুণ্ডা হ'ব পাৰে অসমৰ প্ৰাৰ্থী। দুয়োগৰাকী নেতাই এইবাৰ পৰাস্ত হৈছে লোকসভা নিৰ্বাচনত। ধুবুৰীৰ পৰা জ্যোতিৰ্ময় চক্ৰৱৰ্তীৰ সহযোগত ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম, নৰ্থ ইষ্ট। নিৰ্মীয়মান 37 নং ৰাষ্ট্ৰীয় ঘাইপথে এতিয়া মৰণ মাতি আনিছে বহুতৰ জীৱনলৈ। ধাৰাবাহিকভাৱে 37 নং ৰাষ্ট্ৰীয় ঘাইপথত ইটোৰ পিছত সিটোকৈ দুৰ্ঘটনা সংঘটিত হৈ আহিছে, আৰু ইটোৰ পিছত সিটোকৈ এই দুৰ্ঘটনাত বহু লোকৰ প্ৰাণো গৈছে। তাৰ পাছতো আজিলৈকে কিন্তু সম্পূৰ্ণ হৈ নুঠিল ৰাষ্ট্ৰীয় ঘাইপথ। আমি এই মুহূৰ্তত প্ৰদীপৰ ওচৰলৈ যাম। প্ৰদীপে আমাক এই সন্দৰ্ভত জনাব আৰু পথটোৰ দুৰৱস্থাও দেখুৱাব। হয় পাপৰি, অতি আচলতে পৰিতাপৰ বিষয় যে 2021 চনৰ মাৰ্চ মাহত শেষ হ'ব লাগিছিলে চাৰিলেনযুক্ত পথৰ নিৰ্মাণ কাৰ্য। জাজিৰ পৰা ডিমৌলৈকে 44 কিলোমিটাৰ পথ আছিলে 37 নং ৰাষ্ট্ৰীয় ঘাইপথটো, কিন্তু 2021 চনত সম্পূৰ্ণ হোৱাটো বাদেই বৰ্তমানলৈকে আছে 2024ৰ মাজভাগ পালেহি, কিন্তু আচলতে 50% কামো সম্পূৰ্ণ হোৱা নাই। কিন্তু তাৰ পৰিৱৰ্তে বৰ্তমান সম্পূৰ্ণ মৰণ ফান্দলৈ, কিলাৰ হাইৱেত পৰিণত হৈছে জাজিৰ পৰা ডিমৌলৈকে 37 নং ৰাষ্ট্ৰীয় ঘাইপথটো। যোৱা ছবছৰত মই এটা তথ্য দিব বিচাৰিছোঁ, যোৱা ছবছৰত ডিমৌৰ পৰা জাজিলৈকে 23 গৰাকী ব্যক্তিৰ মৃত্যু হৈছে এই 37 নং ৰাষ্ট্ৰীয় ঘাইপথটোত। মই দেখুৱাইছোঁ পথটো, বৰ্তমান আজি বৰষুণ নাই, প্ৰখৰ ৰ'দ, কিন্তু তাৰপিছতো পথত এনেধৰণেই পানী জমা হৈ আছে, কাৰণ এইবিলাক হৈছে দ দ গাঁত। যিহেতু এই 37 নং ৰাষ্ট্ৰীয় ঘাইপথটোৰ যিবিলাক ছাইড আছিলে সেইবিলাক খান্দি পেলোৱা হ'ল, আৰু বৰ্তমান যিহেতু ইয়াত নিৰ্মাণ অৰ্ধনিৰ্মিত হৈ থাকিলে 4টা প্ৰতিষ্ঠানে ইতিমধ্যেই কাম এৰি দিলে, যাৰ বাবে অৰ্ধনিৰ্মিত হৈ আছে, আৰু যাৰ বাবে 37 নং ৰাষ্ট্ৰীয় পূৰ্বৰ প্ৰদীপ, এই মুহূৰ্তত ধন্যবাদ জনাম। পৰৱৰ্তী সময়ত পুনৰ সংযুক্ত হ'ম আৰু সবিশেষ জানিম। আৰু ইয়াৰ সৈতে মাত্ৰ পাবি দিয়া লৈছো, নমস্কাৰ।